এতিয়া 2 নম্বৰটো চোৱা এটা সামন্তৰিকৰ দুটা সন্নিহিত কোণৰ জোখৰ অনুপাত 4:5 হলে সামন্তৰিকৰ কোণৰ জোখ উলিওৱা সো সামন্তৰিকৰ দুটা সন্নিহিত কোণ বুলি কৈছে সন্নিহিত কোণৰ অনুপাত আমাক দিয়া আছে 4:5 এতিয়া সন্নিহিত কোণ মানে আমি কি বুজো যে এই কোণ দুটাৰ সমষ্টি আমাৰ কি হ'ব 180 ডিগ্ৰী হ'ব গতিকে প্ৰথমে আমি কি কৰিম যে সন্নিহিত কোণৰ যোগ দুটা আমি ধৰি লম 4x আৰু 5x বুলি আৰু যেহেতু সন্নিহিত কোণ বুলি কৈছে গতিকে 4x + 5x = কি হ'ব আমাৰ 180 ডিগ্ৰী কাৰণ সামন্তৰিকৰ সন্নিহিত কোণৰ সমষ্টি 180 ডিগ্ৰী বুলি আমি জানো তাৰ পৰা আমি x ৰ মান উলিয়াব পাৰিম ঠিক আছে চাই লও ধৰো সামন্তৰিকৰ সন্নিহিত কোণৰ যোগ 4x আৰু 5x আমি জানো সামন্তৰিকৰ সন্নিহিত কোণ দুটাৰ সম্পূৰক কিমান 180 ডিগ্ৰী গতিকে 4x + 5x = 180 ডিগ্ৰী এই দুটা যোগ কৰিলে 9x 180 ডিগ্ৰী x লিখিলো আৰু এই যে 9টো আছে 9টো আমি 180 লগত লৈ গলে কি হ'ব হৰণ হৈ যাব কাৰণ ইয়াতে আমাৰ x ৰ লগত পূৰণ হৈ আছে 9 এৰে 180 কিমান বাৰ যাব 20 বাৰ যাব গতিকে x ৰ মান পালো আমি 20 ডিগ্ৰী এতিয়া এটা কোণ কি হ'ব 4x আছিলে x ৰ জায়গাত আমি 20 পূৰণ কৰি দিলো চোৱা 80 ডিগ্ৰী আনটো কোণ আছিল 5x 5 * x ৰ জায়গাত 20 100 ডিগ্ৰী এতিয়া 3 নম্বৰটো চোৱা এটা সামন্তৰিক দুটা সন্নিহিত কোণৰ এটা আনটোতকৈ 30 ডিগ্ৰী বেছি হলে সামন্তৰিকৰ প্ৰতিটো কোণৰ জোখ উলিওৱা সো সামন্তৰিকৰ সন্নিহিত কোণ বুলি কৈছে এটা আনটোতকৈ 30 ডিগ্ৰী বেছি গতিকে আমি কি কৰিম সামন্তৰিকৰ এটা কোণৰ মান আমি ধৰি লম x বুলি আনটো কোণ কি হ'ব আমাৰ x + 30 ডিগ্ৰী কাৰণ 30 ডিগ্ৰী আমাক বেছি বুলি কৈছে তাৰ পিছত আমি কৰিম যে x + 30 ডিগ্ৰী = 180 ডিগ্ৰী কাৰণ সন্নিহিত কোণ বুলি আমাক কৈছে গতিকে দুটা কোণৰ সমষ্টি আমাৰ কি হ'ব 180 ডিগ্ৰী হ'ব সম্পূৰক হ'ব তো কৰি চাও এটো ধৰো সামন্তৰিকৰ এটা কোণ কি x আনটো কোণ কি হ'ব x + 30 ডিগ্ৰী এতিয়া আমি জানো যে সামন্তৰিকৰ সন্নিহিত কোণ দুটা কি সম্পূৰক সম্পূৰক হলে কি হ'ব এই দুটা কোণৰ সমষ্টি কি হ'ব আমাৰ 180 ডিগ্ৰী x + 30 ডিগ্ৰী = 180 ডিগ্ৰী এটা চোৱা এই দুটা x যোগ কৰিলে কি হ'ব 2x + 30 ডিগ্ৰী = 180 ডিগ্ৰী এতিয়া কি কৰিম এই 30 ডিগ্ৰীটো কি কৰিম এই 180 ৰ পৰা মাইনাস কৰিম কাৰণ ইয়াতে আমাৰ প্লাস হৈ আছে এইফালে আনিলে আমাৰ মাইনাস হৈ যাব So 2x = 180 degree minus 30 degree. 2x = 180 পৰা 30 minus কৰিলে কি হ'ব 150 degree. এটা আমি x ৰ মান কি পাম যেহেতু দুইটো আমাৰ x ৰ লগত পূৰণ হৈ আছে এইফালে আনিলে কি হ'ব 150 লগত হৰণ হৈ যাব এই 2 এৰে 150ক যদি আমি হৰণ কৰো কিমান পাম 75 degree. x = 75 ডিগ্ৰী গতিকে সামন্তৰিকৰ এটা কোণ কি আছিল x আছিল x ৰ মান পালো 75 ডিগ্ৰী আনটো কোণ কি আছিল আমাৰ x + 30 ডিগ্ৰী x ৰ জায়গাত 75 লিখিলো +30 105 ডিগ্ৰী এটা 4 নম্বৰটো চোৱা ABCD এটা সামন্তৰিকৰ AC আৰু BD কৰ্ণ A = 37 ডিগ্ৰী আৰু কোণ ABC = 120 ডিগ্ৰী হলে বিৰ জোখ কিমান হ'ব এটা চোৱা ইয়াতে আমাক বিৰ জোখ আমাক খুদিছে এই কোণটোৰ আমাক মান খুদিছে পিছে এৰ মান আমাক দিয়া আছে কিমান 37 আৰু ABC আমাক দিয়া আছে কিমান 120 সো এইটো এটা কি আমাৰ সামন্তৰিক আৰু সামন্তৰিকৰ বিপৰীত কোণবোৰ কি সমান সো এই D কোণ আৰু B কোণ কি হ'ব সমান গতিকে চোৱা D কোণটো আমাক কি দিয়া আছে A আৰু B কোণটো কি হ'ব আমাৰ B A + B = কি হ'ব আমাৰ 120 ডিগ্ৰী এটা 4 নম্বৰটো চোৱা ABCD এটা সামন্তৰিকৰ AC আৰু BD কৰ্ণ সো এইটো এটা সামন্তৰিক এডাল কৰ্ণ AC কৰ্ণ আৰু আমাৰ BD কৰ্ণ A কোণটো আমাক দিয়া আছে 37 আৰু ABC
এ বি চি মানে এই কোণটো আমাক দিয়া আছে কিমান 120 ডিগ্ৰী আমাক বিৰ মান সুধিছে এই বিৰ মানটো আমাক সুধিছে ঠিক আছে গতিকে এইটো আমি কৰি চাওঁ সো দিয়া আছিল এৰ মান 37 ডিগ্ৰী আৰু কোণ এ বি চিৰ মান কিমান 120 ডিগ্ৰী এটা যেহেতু সামান্তৰিক দিয়া আছিল গতিকে আমি কি জানো যে সামান্তৰিকৰ বিপৰীত কোণবোৰ কি সদায় সমান এতিয়া সামান্তৰিক এ বি চিৰ বিপৰীত কোণবিলাক আছিল কোণ ডি আৰু কোণ বি গতিকে কোণ ডি সমান কোণ বি গতিকে কি হ'ব a প্লাছ বি ইজ ইকুৱেল টু 120 ডিগ্ৰী হ'ব ঠিক আছে এৰ মান কিমান দিয়া আছিল আমাক 37 আৰু বিৰ মান আমাক দিয়াই নাই বিৰ মান আমাক উলিয়াব দিছে ইজ ইকুৱেল টু 120 ডিগ্ৰী এতিয়া যেহেতু বিৰ মানটো উলিয়াম বিটো আমি এইটো চাইডে ৰাখি এই যেটো 37 আছে এইটো আমি 120 ৰ লগত এফালে লৈ আহিম লৈ আহিলে কি হ'ব মাইনাস হ'ব কাৰণ ইয়াতে একো চিন নাই মানে কি আমাৰ এটা প্লাস চিন আছে গতিকে প্লাস চিনটোক যেতিয়া আমি সমান চিনডালৰ বিপৰীত সাইডে লৈ আহো কি হ'ব মাইনাস হৈ যাব এটা 120 ডিগ্ৰীৰ পৰা 37 ডিগ্ৰী মাইনাস কৰিলে কি হ'ব 83 হ'ব তাৰ মানে বি মান আমি কি পাম 83 সো 5 নম্বৰটো এ বি চি ডি আয়তত এ চি কৰ্ণৰ দৈৰ্ঘ্য 6x - 2 আৰু বি ডি কৰ্ণৰ দৈৰ্ঘ্য 4x + 2 হলে x ৰ মান আৰু এ চিৰ দৈৰ্ঘ্য উলিওৱা সো আমাক কিহৰ কথা কৈছে আয়তৰ কথা কৈছে দুডাল কৰ্ণ আয়তৰ এডাল হল এ চি এডাল হল বি ডি এ চি দৈৰ্ঘ্য আমাক দিয়া আছে কিমান 6x - 2 আৰু বি ডিৰ দৈৰ্ঘ্য দিয়া আছে 4x + 2 আমাক এ চিৰ দৈৰ্ঘ্য উলিয়াব দিছে মানে x ৰ মান আৰু এ চিৰ দৈৰ্ঘ্য উলিয়াব দিছে এতিয়া চোৱা আমি কি জানো যে আয়তৰ কৰ্ণ দুডাল কি সমান মানে কি হ'ব এ চি সমান বি ডি হ'ব এ চি ইজ ইকুৱেল টু বি ডি এইটো আমি কৰিলে x ৰ মানটো আমি পাই যাম ঠিক আছে আমি কৰি চাওঁ সো এ চিৰ মান দিয়া আছিল 6x - 2 বি ডিৰ মান দিয়া আছিল 4x + 2 আয়তৰ কৰ্ণ দুডাল সমান দৈৰ্ঘ্যৰ গতিকে কি হ'ব এ চি ইজ ইকুৱেল টু বি ডি হ'ব যেহেতু সমান দৈৰ্ঘ্যৰ এ চি ইজ ইকুৱেল টু বি ডি এ চিৰ মান আমি বহুৱাই দিম 6x - 2 ইজ ইকুৱেল টু বি ডিৰ মান আমি বহুৱাম 4x + 2 এতিয়া কি কৰিম এই 6x ৰ লগত এই 4x টো আমি লৈ আহিম কি হ'ব ইয়াতে প্লাস আছে মানে একো নাই মানে কি প্লাস আছে এইফালে আনিলে কি হ'ব আমাৰ 6x - 4x হ'ব চোৱা x কেইটা আমি এটা সাইড কৰি ললো 6x - 4x এইফালে 2 আছিল আৰু এইফালে আমাৰ কি আছিল -2 আছিল গতিকে 2 + 2 কৰি দিলো এটা 6x ৰ পৰা 4x মাইনাস কৰিলে টুৱাইজ x 2 + 2 কৰিলে 4 x ৰ মান কি হ'ব এই 2 এৰে আমি 4 হৰণ কৰি দিম x ৰ মান পালো আমি 2 এতিয়া আমি ac ৰ মান উলিয়াম ac ৰ মান আমাক দিয়া আছিল 6x - 2 6 * x ৰ মান কি পালো 2 2 টো আমি ইয়াতে বহুৱালো -2 6 * 2 = 12 2 10 মানে ac ৰ দৈৰ্ঘ্য কিমান হ'ব 10 6 নম্বৰটো চোৱা এ বি চি ডি আয়তৰ দুডাল কৰ্ণই ও বিন্দুত মিলিত হয় এ চি আৰু বি ডিৰ দৈৰ্ঘ্য 3x + 1 আৰু 8x - 24 হলে x এ ও আৰু বি ওৰ মান উলিওৱা প্ৰথমে আমি x ৰ মান উলিয়াম তাৰ পিছত আমি এ ও আৰু বি ওৰ মান উলিয়াম চোৱা ইয়াতে আমাক আয়তৰ কথা কৈছে গতিকে আমি কি জানো যে আয়তৰ কৰ্ণ দুডাল পৰস্পৰ সমান তাৰ মানে AC ইজ ইকুৱেল টু BD AC ইজ ইকুৱেল টু BD AC ৰ ঠাইত আমি AC ৰ এই মানটো বহুৱাই দিম তাৰ পিছত BD ৰ ঠাইত এই মানটো বহুৱাই দিম তেতিয়া সমাধান কৰিলে আমি x ৰ মানটো পাই যাম ঠিক আছে আমি কৰি চাওঁ সো দিয়া আছিল AC ৰ মান 3x + 1 BD ৰ মান 8x - 24 এটা আমি কি জানো যে আয়তৰ কৰ্ণ দুডাল পৰস্পৰ সমান এই দুডাল কৰ্ণ সমান গতিকে AC ইজ ইকুৱেল টু BD AC ৰ মান 3x + 1 BD ৰ মান 8x - 24 এতিয়া আমি x কেইটা এটা সাইডে কৰি লম 3x ইয়াতে একো নাই মানে প্লাস আছে গতিকে এই সাইডে লৈ আহিলে কি হ'ব আমাৰ মাইনাস হৈ যাব -8x ইজ ইকুৱেল টু এটা থাকিল -24 এটা প্লাস আছিল কি হ'ব -1
থ্ৰাইজ এক্সৰ পৰা 8x যদি আমি মাইনাছ কৰোঁ কি পাম -5x পাম আৰু ইয়াতে কি পাম -25 তাৰপিছত ইয়াৰে এই মাইনাছ কটাকটি গ'ল x এই যেটো 5 আছে 5টো আমি এই সাইডে লৈ আহিম লৈ আহিলে কি হ'ব 25ৰ লগত হৰণ হৈ যাব 5ৰে 25ক 5 বাৰ xৰ মান পালো আমি 5 এটা যেহেতু আমাক ac ৰ মান সুধিছিল গতিকে ac = কি হ'ব 3x + 1 3 into xৰ ঠাইত 5 + 1 5 3 15 যোগে কিমান হ'ব 16 মানে আমি কি গম পালো যে ac ৰ মান 16 এইফালে চোৱা আনহাতে আয়তৰ কৰ্ণবোৰ পৰস্পৰ সমদ্বিখণ্ডিত কৰ্ণবোৰ কি হয় পৰস্পৰে সমদ্বিখণ্ডিত সমানে দুটা ভাগত ভাগ হৈ থাকে গতিকে আমাক AO আৰু BO ৰ মান সুধিছিল গতিকে AO = BO হ'ব যেহেতু কৰ্ণবোৰ পৰস্পৰ সমদ্বিখণ্ডিত এটা AC ৰ মান কি পাইছিলো আমি 16 আমি কি কৰিব লাগিব দুটা ভাগত ভাগ কৰিব লাগিব ঠিক আছে দুটা ভাগত ভাগ কৰিলে আমি AO আৰু BO ৰ মান পাই যাম 2 ৰে হৰণ কৰিলো 8 গতিকে চোৱা এই AC কৰ্ণডালৰ OA আৰু OB ৰ মান OA 8 OB 8 8 আৰু 8 যোগ কৰা কি হ'ব 16 হ'ব ঠিক আছে গতিকে এইটো হ'ল আমাৰ এনসাৰ এতিয়া 7 নম্বৰটো চোৱা ABCD বৰ্গত কোণ A = 4x + 30 ডিগ্ৰী হলে x ৰ মান উলিওৱা সো ABCD বৰ্গ বুলি কৈছে গতিকে আমি কি জানো যে বৰ্গৰ প্ৰতিটো কোণ কিমান 90 ডিগ্ৰী প্ৰতিটো কোণ 90 ডিগ্ৰী গতিকে কোণ A = কি হ'ব কোণ A = আমাৰ কি হ'ব 90 ডিগ্ৰী হ'ব আকৌ এই কোণ A ৰ মান আমাক দিয়া আছে 4x + 30 ডিগ্ৰী গতিকে এৰ জায়গাত আমি 4x + 30 ডিগ্ৰী লিখি দিম আৰু তেনেকৈ আমি এই x ৰ মানটো আমি উলিয়াব পাৰিম ঠিক আছে কৰি চাও সো আমি জানো বৰ্গৰ প্ৰতিটো কোণ 90 ডিগ্ৰী ABCD বৰ্গত কোণ A কি হ'ব আমাৰ 90 ডিগ্ৰী হ'ব কোণ A ৰ মান দিয়া আছিল 4x + 30 ডিগ্ৰী সমান 90 ডিগ্ৰী তে 4x টো ৰাখিলো ইয়াতে এই 30 ডিগ্ৰীটো এইটো সাইডে লৈ আহো লৈ আহিলে কি হ'ব মাইনাস হ'ব কাৰণ ইয়াতে আমাৰ প্লাস আছে 90 ডিগ্ৰী - 30 কি হ'ব 60 ডিগ্ৰী এতিয়া 4x = 60 ডিগ্ৰী x ৰ মান যেটো উলিয়াব লাগিব x এই যেটো 4 আছে 4টো আমি এই সাইডে লৈ আহিলে কি হ'ব হৰণ হৈ যাব 60 ৰ লগত কাৰণ ইয়াতে আমাৰ x ৰ লগত পূৰণ হৈ আছে ই হ'ব 4 ৰে 60 কিমান বাৰ যাব 15 বাৰ যাব মানে x ৰ মান আমি কি পালো 15 ডিগ্ৰী সো 8 নম্বৰটো ABCD আয়তৰ AB = 2x + 5 BC = 20 আৰু AD = 3x + 5 হলে আয়তৰ চাৰিটা বাহুৰ যোগফল নিৰ্ণয় কৰা এটা আমি কি জানো যে আয়তৰ বিপৰীত বাহুবোৰ কি সমান আয়তৰ বিপৰীত বাহুবোৰ সমান হলে কি হ'ব AD = BC এই বিপৰীত বাহু কি হ'ব সমান হ'ব প্ৰথমে আমি x ৰ মান উলিয়াই লম তাৰ পিছত আমি চাৰিটা বাহুৰ যোগফল আমি কৰি লম ঠিক আছে সো ABCD এটা আমাৰ আয়ত AB ৰ মান দিয়া আছে BC 20 দিয়া আছে আৰু AD আমাক দিয়া আছে এতিয়া আয়তৰ বিপৰীত বাহু সমান বিপৰীত বাহু AD সমান BC AD ৰ মান কিমান দিয়া আছে 3x + 5 BC ৰ মান দিয়া আছে 20 3x এই 5টো আমি এই সাইডে লৈ আহিম কি হ'ব মাইনাস হ'ব 20 - 5 কিমান 15 x ৰ মান উলিয়াম এই তিনিটো আমি এই সাইডে লৈ আহিম লৈ আহিলে 15 ৰ লগত হৰণ হৈ যাব 3 ৰে 15ক 5 বাৰ 5 3 × 15 x ৰ মান কি হ'ব 5 পালো x ৰ মান যেহেতু 5 পালো আমি এতিয়া AB ৰ মান উলিয়াব পাৰিম চোৱা twice x + 5 আছিল x ৰ জায়গাত আমি এই 5টো বহুৱাই দিলো কিমান পালো 10 + 5 মানে 15 এতিয়া আমি AB ৰ মান পালো যেহেতু আমি কি কৰিব পাৰিম আমি চাৰিটা বাহুৰ আমি যোগফল উলিয়াব পাৰিম এতিয়া চোৱা চাৰিটা বাহুৰ যোগফল 2 পূৰণ দিশ যোগ প্ৰস্থ 2 পূৰণ দিশ কি পাইছিলো আমি দিয়া আছিল আমাক 20 আৰু প্ৰস্থ আমি কি পালো আমি 15 পালো এটা যোগ কৰিলে কি হ'ব 35 আৰু 2 35 ৰ লগত 2 পূৰণ কৰা 70 70 সেমি